পাঁচজন পাখণ্ডই বলপূৰ্বকভাৱে নিৰ্যাতন চলাই কেনেকৈ হত্যা কৰিছিল মিছ অনামিকাক স্বদেশত আকৌ লুণ্ঠিত হল এগৰাকী নাৰী। নমস্কাৰ, আপুনি চাই আছে প্ৰাগ ফেচ অফ দি ডে, আপোনাৰ সৈতে মই সৌৰভ। কৈশোৰ কাল হৈছে শৰীৰত বিভিন্ন হৰমনে ক্ৰিয়া কৰা সময়, শাৰীৰিক পৰিৱৰ্তন, দুমোজা আৰু খেলিমেলি চিন্তাৰে ভৰপূৰ এই সময়। সুৰক্ষিত যৌন সম্পৰ্ক বা সুৰুচিপূৰ্ণ সম্পৰ্কক লৈ তথ্য বিচাৰি পোৱাৰ ক্ষেত্ৰত কিশোৰসকল সাধাৰণতে দিশহাৰা হয়। বিভিন্ন মাধ্যমে ছোৱালী জোকোৱা, অনুসৰণ কৰা, পজিটিভ হোৱা আৰু গৰাকীচত্ব আদি জাহিৰ কৰা কাৰ্যক প্ৰেম আখ্যা দিছে। লগ বন্ধুৰ হেঁচাত প্ৰেমিক বা প্ৰেমিকা এগৰাকী বিচাৰোঁতে পূৰ্বসিদ্ধ চিন্তাৰে এগৰাকী কম বয়সীয়া কিশোৰৰ মনত উদ্ধাৰিত হৈ থাকে। বেছিভাগ ভুক্তভোগীয়ে সম্পৰ্ক ভঙাৰ হেঁচা নলবৰ কাৰণেই অপমানজনক সম্পৰ্ক এটাকে জীয়াই ৰাখে। এই ক্ষেত্ৰত অভিভাৱক আৰু সন্তানৰ মাজৰ অন্তৰালো এটা ডাঙৰ চিন্তাৰ বিষয়। মানসিক অত্যাচাৰ বা মনোজাগতিক অত্যাচাৰক কেতবোৰ আচৰণগত দিশেৰে চোৱা হয় আৰু এজন মানুহ কেতিয়া অকলশৰীয়া হয় আৰু অযোগ্য অনুভৱ কৰে সেই কথা মন কৰা হয়। সম্পৰ্ক এটাত ক্ষমতা আৰু নিয়ন্ত্ৰণ বিচাৰে উগ্ৰজনে। মানসিক আঘাত এটা চৰ বা ঘোচা মৰাতকৈও অধিক বেদনাদায়ক হ'ব পাৰে। ফলশ্ৰুতিত ভুক্তভোগীয়ে বিকল্প পথ লোৱাও দেখিবলৈ পোৱা যায়। শেহতীয়াকৈ তেনে এক আশ্চৰ্যকৰ ঘটনাই সংঘটিত হৈছে ৰাজস্থানত। যৌন নিৰ্যাতনৰ বলি হ'বলগীয়া হৈছে এগৰাকী 19 বছৰীয়া কিশোৰী। সহপাঠীৰ সৈতে যৌন সম্ভোগ কৰিবলৈ অস্বীকাৰ কৰাৰ অপৰাধত বিষ হৈ হত্যা কৰা হ'ল মেধাৱী কিশোৰীগৰাকীক। কিশোৰীগৰাকীৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপিত হোৱাৰ পাছত তদন্ত আৰম্ভ হ'লেও এতিয়ালৈকে কোনো অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নাই বুলি জানিবলৈ পোৱা গৈছে। কিশোৰীগৰাকীৰ পিতৃয়ে হেলেনা আৰক্ষী চকীত দাখিল কৰা অভিযোগ অনুসৰি ভৰতপুৰৰ এখন ব্যক্তিগত মহাবিদ্যালয়ত পঢ়ি থকা তেওঁৰ জীয়ৰীক 5 সহপাঠীয়ে যৌন সম্ভোগ কৰিবলৈ বাধ্য কৰাইছিল। পাছে সহপাঠীসকলৰ এনে আচৰণৰ বিৰুদ্ধে মাত মতাৰ অপৰাধত অভিযুক্তই বিষ খুৱাই হত্যা কৰাৰ অভিযোগ কিশোৰীগৰাকীৰ পিতৃৰ। সংবাদ সংস্থা PTIৰ সৈতে হোৱা এক সাক্ষাৎকাৰত SHO হালেনা বিজয় সিঙে কয় যে বুধবাৰে ভাৰতীয় দণ্ডবিধি আইনৰ ধাৰা 306, 328 আৰু 341ৰ অধীনত এটা গোচৰ ৰুজু কৰা হৈছে। ভুক্তভোগীৰ নমুনাবোৰৰ পৰীক্ষাৰ বাবে ফৰেনচিক বিজ্ঞান পৰীক্ষাগাৰলৈ প্ৰেৰণ কৰা হৈছে আৰু এটা তদন্ত আৰম্ভ কৰা হৈছে বুলিও সদৰি কৰে বিজয় সিঙে। ইফালে মঙলবাৰে হালেনা চহৰত ককা আইতাৰ সৈতে বাস কৰা মেধাৱী কিশোৰীগৰাকীয়ে মাকক ফোন কৰি সকলো কথা বিৱৰি কৈছিল বুলিও কিশোৰীগৰাকীৰ পিতৃয়ে মন্তব্য কৰিছে। মন কৰিবলগীয়া যে সংগীৰ সৈতে যৌন সম্পৰ্কৰ পাছত এজন ব্যক্তিৰ মানসিক অৱস্থাৰ সুযোগ লৈ ভয়, ভাবুকি বা হিংসাৰ আশ্ৰয় লয় একাংশই। সেই সময়ত শাৰীৰিক অত্যাচাৰ বা সম্পৰ্কৰ ভিতৰত এনেধৰণৰ ঘটনা ঘটিব পাৰে। ভয় আৰু লজ্জাৰ কাৰণে এনেবোৰ কথা গোপনে থাকে। এনে ক্ষেত্ৰত ভুক্তভোগী ল'ৰা বা ছোৱালী, প্ৰাপ্তবয়স্ক বা সমলিংগীয় সম্পৰ্কত বান্ধ খাই থকা ব্যক্তিৰ সংখ্যাই অধিক। ডেটত যাওঁতে ধৰ্ষণ, জোৰকৈ কৰা অৰেল যৌন সম্পৰ্ক, অসহজ স্পৰ্শ, এই সকলোবোৰ যৌন অত্যাচাৰৰ অধীনত পৰে। ৰাজস্থানৰ শেহতীয়া কাণ্ডই স্বাভাৱিকতে জোকাৰি গৈছে সমগ্ৰ দেশ। ৰাজস্থানৰ হেলেনাত 5 পাখণ্ডৰ যৌন নিৰ্যাতনৰ বলি হোৱা দুৰ্ভগীয়া ছাত্ৰীগৰাকীৰ আচল পৰিচয় আইনগত বাধা নিষেধৰ বাবে এতিয়ালৈকে ৰাজহুৱা হোৱা নাই। সেয়েহে আমি তেওঁৰ প্ৰতি সন্মান জনাই প্ৰকৃত নামৰ প্ৰকাশৰ পৰা বিৰত থাকিলোঁ।